নমস্কাৰ পুনৰবাৰ আনিটি ভিডিঅলৈ সকলোকে স্বাগতম জনাইছো আৰু এতিয়া আমি গেলা নহয় এতিয়া মই অকলে এতিয়া এই গেলা গৰমখনত ওলাইছো বেয়া ৰোদ আৰু ব্লক গৈ থাকো বাকীখিনি কথা পিছলে আৰু এয়া নতুন নতুন দোকানবোৰ হবলৈ লৈছে আৰু জানো কি কি হয় দোকানবোৰ আপোনালোকেও আহিব দোকানলৈ আমিতো আহিমেই আৰু ভাল লগা হৈ গৈ আছে আমাৰ অভয়পুৰীখন আৰু আমি এতিয়া খোজকাঢ়ি নহয় আমাৰ আজি ইভিনিং ৱাক আমাৰ দুপৰীয়া ৱাক হৈছে আৰু এয়া বাইদেউ এইফালে আগতে দেখিছে আজি মাস্ক নলোৱাকে গৈ আছো ৰ'ব আৰু ইফালে ভণ্টি দুটা ভণ্টি পিছফালে এতিয়া পাইছো ৱৰ্কশ্বপ আমি ক'ৰ পৰা ওলালো আমি অনন্ত দত্ত পথ মানুহটো আৰু বেলেগ মানুহে গম নাপাব না আৰু বাইদেউ ইফালে বুনেদি যাই আছে মই যাই আছো ৰাস্তা দি গাড়ীৰ ভয়ত আৰু ইয়া গাড়ীৰ ভয়ত মানে নুঠেই বোলে ৰাস্তাৰ ওপৰত আৰু এয়া বাইদেউহঁতৰ লগৰ শিৱপ্ৰসাদ শৰ্মা দাদাই এনেদৰে ধুনীয়াকৈ আৰ্ট কৰিছে গৈ থাকোঁতে দেখিলোঁ সেইকাৰণে আপোনালোককো দেখাই দিলোঁ আমি এতিয়া লাইন লাইনকৈ আহি আছোঁ আৰু এনেতো খোজকাঢ়ি অহা কথা ক'লে ইমান দূৰ ভয় লাগে কিন্তু আজি কিয় আহিছোঁ আমি খোজকাঢ়ি এনে কিন্তু যেতিয়া গুৱাহাটী যাওঁ মানে ট্ৰেইনত ষ্টেচনত আহোঁ ঘৰৰ পৰা বেছি দূৰ নহয় তথাপি কিন্তু মানে টেম্পুৰ কাৰণে ৰখি থাকোঁ আৰু আজি কিন্তু মানে জোচ মানে জোচ অ তাক কোৱাই নাই তাকো আমি ষ্টেচন যাই আছোঁ জোচটো মেইন আচলতে আৰু এই জোচটো মানে আহিল এই জোচবিলাক মানে তেনেকে নাহে আচলতে গতিকে এতিয়া মোৰো ইনষ্টাগ্ৰাম আছে হা আপোনালোকে আমাক চাব পাৰিব ইনষ্টাগ্ৰামত লিংকবিলাক ডিছক্ৰিপশ্যনত দিম নে কি অ পিছফালেও এটা আছে পিছফালৰ ছোৱালীজনীক চবে চিনি পায় পায় বহুতে পায় মাস্কখন অলপ নামাই দি এই হাঁহিতে গমে পায় হেল্ল' ষ্টেচন ৰোড মেইন ৰাস্তাৰ পৰা আমি যাওঁ গুৱাহাটী আবেলি ট্ৰেইনখনত যি আহে আৰু উঠি দিম মুঠতে মালগাড়ী হওক যিয়ে হওক আমি আজি উঠি দিম আজি আৰু গুৱাহাটী যাম কিমান থাকিম আৰু এয়া আমি সময় নহয় আৰু এয়া ৰিচাৰ্জ কৰিব আহি ক'ত কি বিচাৰি ফুৰিছে আৰু এয়া আমি আহি পালোঁ অভয়পুৰী ষ্টেচন আৰু পৰিৱেশটো বহুত ঠাণ্ডা সেইকাৰণে আহি ভাল লাগে আৰু এয়া আজি সন্মুখৰ পৰা আমি আচলতে মেইন ৰোড হৈ আহিলোঁ আৰু এয়া সন্মুখৰ পৰা অভয়পুৰী ষ্টেচন আৰু আগৰ দিয়া ভিডিঅ'টো আছিলে মোৰ পিছফালৰ পৰা যদিও আগফালৰ পৰা দেখাইছিলোঁ এয়া আজি আমি মেইন ৰোড হৈ আহিলোঁ আৰু এতিয়া বলক আমি ভিতৰলৈ গৈ থাকোঁ ষ্টেচনৰ আৰু এয়া ষ্টেচনৰ ভিতৰলৈ আমি গৈ আছোঁ আৰু আচলতে কাম সম্পূৰ্ণ হোৱাৰ পিছত আচলতে এইটো যিহেতু নতুনকৈ বনাইছে কাম সম্পূৰ্ণ হোৱাৰ পিছত ট্ৰেইন তেনেকৈ অহা যোৱা কৰিবলৈ সুবিধা নাই হোৱা যিহেতু বন্ধ কৰোণা এইবোৰ হৈ আছেই আৰু সেইকাৰণে মানুহবোৰ ইয়ালৈ আবেলি টাইমত খোজকাঢ়িবলৈ আহে আৰু আমিও আজি আহি গ'লোঁ আৰু গতিকে বলকচোন আৰু আহি এটা বস্তু দেখিলোঁ এইবিলাক চাওকচোন
এবিলাক স্টেশনটো বনোৱা জি কাম হৈছে হে কিন্তু এতিয়া লৈকে মানে ট্রেনটো বন্ধই হৈ আছে কিন্তু এতিয়া লৈকে হোৱাই নাই তো তাৰ পিছতো মানে এই বুঝে নুকা নকৰিব এইবোৰৰ কাৰণে তো পৰিবেশ খিলাক নষ্ট হৈ যায় আমাৰ এবিলাক নকৰিব এবিলাক কৰিলে ভাল না লাগে নিজৰ ঠাইখনে তেনেকুৱা এনেকে যদি কৰে কোনোবা লগত ডাঙৰ মানুহ থাকিলে মানা কৰিব লাগে এবোৰ নকৰিব কাৰণে আৰু এতিয়া আমি বাইদেউ বলে উঠে মই মানে ডাঙৰটোৰে বেছি জোস বেছি সৰুবিলাকত কৰি যেন কেতিয়াও মানে ফুটিছত উঠি পোৱাই নাই মই আৰু কিবা হেৰি কবা হৈছিলো দলঙত উঠে আৰু এতিয়া আমি ওলালো সন্ধিয়া হল অকমান বহিলো ফটো চটো মাৰিলো কোনোবাই কোনোবাই ভিডিঅ' বনালে আৰু এতিয়া অকমান ৰখি মেলি যাওঁ আৰু কাৰণ আমি এতিয়া অকণমান দূৰ আকৌ খোজকাঢ়িব লাগিব সেইকাৰণে সন্ধিয়া হোৱাৰ আগতে যোৱাই ভাল আমি আহি পালো ফাইনেলি খোজকাঢ়ি ইমান খোজকাঢ়িছো আজি বাপৰে 8-9 কিলোমিটাৰমান খোজকাঢ়িলো ন আৰু আঙুলি এই গাঁঠি বিলাক অলপ কিবা লাগি আছে ভাল লাগিল এতিয়া ঘৰ পালো আহিলো ফ্ৰেছ হলো এতিয়া আমি কিবা এটা খাম আৰু খোৱাটো অলপ পিছত দেখাই আছো আপোনালোকক এতিয়া আমি অকণমান ৰেষ্ট লৈ লওঁ গৰম বহুত আৰু কিবা এটা ক'ব এতিয়া ভণ্টিয়ে আমাৰ ভিডিঅ'টো চাই লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইবটো কৰি দিব তাই কৈছে এতিয়া ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব তেতিয়া আগলৈ ভিডিঅ' দি থাকিলে গম পাই থাকিব নেকি আৰু তুমিও কা আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'টো যদি ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে যিহেতু দুজন মানুহে কৈছে নিশ্চয় কৰিব খাব বুজি ইমান দেৰিকৈ আগত নাহে খাওঁ থাল আমি মহিলা সমিতি আর কি দিন।